हेलो गाइस नमस्कार मोर यूट्यूब चेनेलटुले आपनालोকক সকলোকে স্বাগতম জানাইছো আশা কৰো সকলো ভালে কুশলে আছে বৰ্তমান আমাৰো বাৰু ভালেই আৰু লাহে লাহে নতুন বছৰ পালেহি নহয় জানো মোৰ ফালৰ পৰা অসমবাসী ৰাইজলৈ নতুন বছৰৰ বহুত বহুত শুভকামনা যাচিলো আৰু আহি থকা দিনবোৰ সকলোৱে যাতে শুভ হওক মংগলময় হওক এই কামনা কৰিলো আৰু আজি মই এনেকৈয়ে ভিডিওটো ষ্টাৰ্ট কৰিব ওলাইছো আৰু আপোনালোকৰ নেক্সট ভিডিওত কৈছিলো যে মই 34 সাইজৰ ব্লাউজ কাটিংটো আপোনালোকক ভালকৈ মই দেখুৱাম হেডাখন অকমান সৰু হৈছিলে আজি আপোনালোকক সকলোখিনি সুন্দৰকৈ কম আৰু যদি ঘৰতে আপোনালোকে শিকিব বিচাৰে এই ভিডিওটো চালে আপোনালোকে এ টু জেড ধুনীয়াকৈ শিকিব পাৰিব বুলি মই ভাবো আজি মই আপোনালোকক 34 সাইজৰ ব্লাউজ কাটিংটো বিষয়ে ক'বলৈ বিচাৰিছো আৰু 34 সাইজৰ ব্লাউজ কাটিংৰ বাবে আমাক কাপোৰ লাগিব 80 সেমি কিন্তু আপোনালোকে যদি লং চিলাব বিচাৰে তেনেহলে 1 মিটাৰ আমাক লাগিব আৰু লাগিব এডাল ফিতা আমাক জুখিব লাগিব যেহেতু আৰু লাগিব এডাল কালাৰ পেন্সিল আৰু লগতে লাগিব এডাল জুক কৰিবলৈ চিন পাৰিবলৈ স্কেল আৰু এখন কেচি আৰু লগতে একে কালাৰ সেম কালাৰে আমাক লাগিব সুতা যি সকলে প্ৰথম শিকি আছে কাটিং কৰিছে তেওঁলোকে প্ৰথমতে লাইলিন কাপোৰটোৱে কাটিংটো প্ৰথমতে কৰি ল'ব মই প্ৰথমে লাইলিন কাপোৰটোৱে কাটিং কৰি লওঁ পোন প্ৰথমে লাইলিন কাপোৰটো এনেকৈ ধুনীয়াকৈ মেলি ল'ব দীঘলকৈ মেলি ল'ব আপোনালোকে আৰু এনেকৈ এটা ভাঁজ দি ল'ব পোন প্ৰথমে মই ব্লাউজৰ লংটো মই জুখিছো প্ৰথমতে মই লৈছো এয়া 16 সেমি লৈছো আপোনালোকে দীঘলটো এনেকৈ 16 সেমি ল'ব তাৰ পাছত এনেকৈ পঠালিকৈ এটা ভাঁজ কৰি ল'ব এতিয়া মই বডি জুখটো ল'বলৈ বিচাৰিছো এয়া মই লৈছো 34 ভাবে 8 সেমি লম তাৰ পাছত মই আৰু 2 সেমি লৈছো মই এক্সট্ৰা চিলনিৰ বাবে তাৰ পাছত এতিয়া আপোনালোকে এনেকৈ 10ত চিন এডাল দি ল'ব আৰু এয়া হৈছে 8ত যে মই চিন দিছো এটো হৈছে মোৰ বডি আৰু 2 ইঞ্চি মই লৈছো এক্সট্ৰা চিলনি আৰু এফালে লৈছো মই চিন দিছো 60 সেমি লংটো আৰু এই যে আপোনালোকে ভাঁজটো দেখিছে এই ভাঁজটো আপোনালোকে নিজৰ গাৰ ফালে সদায় ৰাখিব আৰু এইখিনি যিখিনি আমাৰ অলাগতিয়াল কাপোৰখিনি এইখিনি মই কাটি লৈছো কাৰণ মই সঠিকমতে জুখ কৰি ললো আৰু এতিয়া মই কাটি দিছো এইখিনি আমাৰ পাছৰ হাতৰ কাৰণে লাগিব আৰু এতিয়া মই ওপৰৰ হাতৰ জুখলৈ যাওঁ এয়া মই লৈ লৈছো দেখিছেনে আপোনালোকে 2 ইঞ্চি হাফত মই এটা চিন দিছো আৰু এটা তললে দিম মই আৰু 6ত মই এডাল চিন দি লৈছো দেখিছেনে আপোনালোকে এয়া মই চিন এটা দি লৈছো ধুনীয়াকৈ আৰু এতিয়া মই চিনডালৰ পৰা আৰু ওপৰ চিন সমানে মই 2 হাফত মই এডাল ধুনীয়াকৈ চিন দি লৈছো আৰু ওপৰটো ঠিক তেনেকৈ এডাল দি ললো আৰু এনেকৈ আপোনালোকে স্কেলৰ সহায়ত চিনডাল দি ল'ব ধুনীয়াকৈ যাতে কাটুতে ভুল নহয় আৰু এতিয়া মই ওপৰলৈ আপোনালোকক জুখটো দেখাইছো ওপৰ 2 ইঞ্চি হাফৰ পৰা মই এনেকৈ 3 ইঞ্চিত এডাল চিন দি ললো আৰু ঠিক তেনেকৈ 6 ইঞ্চি ওপৰত পৰা তললৈ 6ত এডাল আকৌ মই চিন এডাল দি লৈছো ধুনীয়াকৈ আকৌ স্কেলৰ সহায়ত আকৌ এনেকৈ মই চিনডাল দি লৈছো আৰু এটো হৈছে মোৰ বডি জুখটো 8 ইঞ্চি আছিল মোৰ বডি জুখ আৰু 2 ইঞ্চি মই এক্সট্ৰা কাৰণ এইবিলাক 2 ইঞ্চিত চিলনিত যাব আৰু এনেকৈ মই জুখনি দি ললো আৰু এতিয়া মই তলৰ জুখটো লৈ লৈছো আৰু তলৰ মই এই সাইডে লম মই চিন দিছো 3 হাফত মই চিন দিছো দেখিছানে আৰু এইফালে মই দিম এতিয়া 3 ইঞ্চিতে দিম এফালে দিলো মই 3 হাফ আৰু এফালে দিছো মই 3 ইঞ্চি চিন এডাল এয়া মই দি ললো আপোনালোকে দেখিছে আৰু এতিয়া এনেকৈ চিনডাল আছে আমাৰ বেকা হ'ব বাৰু তাৰ পাছত মই এই কৰ্নাৰটোত মই ইয়াত দিছো মই 1 ইঞ্চ ইয়াত দিছো মই 1 ইঞ্চ এফালে দিছো 1 ইঞ্চ হাফ দিম মই আৰু আপোনালোকে এই ফিটাৰডালৰ জুখে ধুনীয়াকৈ 1 ইঞ্চ হাফ এনেকৈ আপোনালোকে দি দিব তেতিয়া হিচাপত খেলিমেলি নহয় আৰু এনেকৈ চিনে আপোনালোকে ধুনীয়াকৈ কালাৰ পেন্সিলে চিনডাল দি ল'ব তেতিয়া কাটা সময়ত আমাৰ সুবিধা হয় তাৰ পাছত আপোনালোকক মই বেষ্টৰ হিচাপটো দি দিছো মই ওপৰৰ পৰা এয়া দেখিছেনে 5 ইঞ্চিত মই এডাল চিন দি ললো এয়া ওপৰৰ পৰা তললৈ 5 ইঞ্চি দি দিছো আৰু এইফালে তলৰ পৰা দিম মই এতিয়া 5 ইঞ্চ হাফত মই এডাল চিন দি লৈ লৈছো যাতে পাছলৈ সুবিধা হয় কাটিবলৈ আপোনালোকে চিনডাল একেবাৰে দিয়ে ল'ব এতিয়া ওপৰৰ পৰা তললৈ মই যিগলা চিন দেখাইছিলো আপোনালোকৰ হিচাপত
ঠিক তেনেকৈ ওপৰৰ পৰা তললৈ এডাল ধুনীয়াকৈ ৰাউণ্ডকৈ চিন এডাল দি দিব। আৰু এতিয়া এইফালে হৈছে আমাৰ 2 ইঞ্চি অলপ বেছিকৈ আছিলে, সেয়া মই চিন এডাল দি লৈছোঁ। এইটো হৈছে চিলনিত যাব আমাৰ। আৰু ওপৰৰ ফালে অকণমান বেকাকৈ আপোনালোকে চিন এডাল দি দিব, এই মই দিয়াৰ ধৰণী। এতিয়া জোখখিনি মই আপোনালোকক ধুনীয়াকৈ দেখালোঁ। এতিয়া মই এই হাতৰ এই ছাইডখিনি মই এতিয়া কাটি দেখাইছোঁ আপোনালোকক। এনেকৈ ভাজে ভাজে যিখিনি আপুনি ৰুলিং চিন দি থৈছিলোঁ, ৰোল কৰি থৈছিলোঁ, ঠিক তেনেকৈ আপোনালোকে তাৰ ভাজে ভাজে ধুনীয়াকৈ কাটি দিব মই দেখুৱাৰ ধৰণে। আৰু এইকেইটুকু মই কাটি কাটি থৈ দিছোঁ, পাছত দৰকাৰ হ'বও পাৰে কাপোৰবিলাক। আৰু এনেকৈ অকণমানকৈ বেকাকৈ আপোনালোকে কাটি ল'ব। এয়া এটা চাইড হাতকেইখন কাটা হৈ গৈছে। আৰু এতিয়া মই আপোনালোকক খুলি দেখাইছোঁ। এয়া অকণমান লাগি ধৰিলে এইকণো কাটি লৈছোঁ। এয়া হৈছে মোৰ পিঠি বেক চাইডটো, এইটো মই থৈ দিছোঁ। এতিয়া মই আপোনালোকক দেখাম ফ্ৰণ্ট চাইডটো। এতিয়া ইয়াৰ খুলিকৈহে আপোনালোকে কাটি ল'ব, এইটো ভুল কেতিয়াও নকৰিব। এতিয়া প্ৰথমতে মই তলৰ পিচটো কাটি দিছোঁ। এইটো আমাৰ ব্লাউজৰ আগফালৰ যিকণ তলৰ কণ, ইয়াৰ ওলাব মোৰ 2 পিচ। এয়া 2 পিচ ওলাব। এয়া 2 পিচ মই কাটি দেখাইছোঁ আপোনালোকক, ঠিক এনেকৈ। এয়া 2 পিচ ওলালে মই দেখাইছোঁ, এতিয়া ছাইড কৰি থৈছোঁ। তাৰপাছত আপোনালোকক এতিয়া মই দেখাইছোঁ এইটো বেষ্টটো কাটিং মই দেখাই দিলোঁ। এয়াও মোৰ 2 পিচে ওলাব এইটো। এতিয়া বৰ্তমান মোৰ পাছত বাৰু এই দুটুকু কামত নাহে, ইয়াতকৈ অকণমান ডাঙৰ কাটিব লাগিব, কিন্তু এতিয়া জোখটোৰ কাৰণে আমাক প্ৰয়োজন হয়। এইটো দুটুকু মই ছাইড কৰি দিছোঁ। আৰু এয়া 2 পিচ মোৰ ওলাই গ'ল, ফ্ৰণ্টৰ যি 2 পিচ ব্লাউজৰ আগ চাইডটো, এয়া হৈছে 2 পিচ। মই এতিয়া আপোনালোকক সম্পূৰ্ণকৈ আপোনালোকক দেখাম, কিন্তু তাৰ আগতে আৰু কাম আছে। এইটো হৈছে আমাৰ পিঠিৰ যিটো ছাইডটো, এইটো এতিয়া মই দেখাম আপোনালোকক পিঠি ছাইডটো আপোনালোকে কিমান কাটিব। আপোনালোকে পিঠি কটাই কিমান কাটা পিন্ধে এইটো আপোনালোকৰ ওপৰত কথা। মই 5 ইঞ্চিত মই চিন দি ল'লোঁ। আৰু এতিয়া মই 5 ইঞ্চিত মই এনেকৈ ৰাউণ্ড কৰি ল'ম। মই বেছিভাগ ৰাউণ্ডে পিন্ধোঁ, সেইবাবে মই ৰাউণ্ড কৰি চিলাইছোঁ। আৰু এনেকৈ চিনডাল আপোনালোকে ওপৰলৈ এনেকৈ দি ল'ব। পিঠি ডিজাইনবিলাক বহুত ধৰণৰ ডিজাইনেই আপোনালোকে কাটিং কৰিব পাৰিব। কিছুমানে ৰাউণ্ড পিন্ধে, কিছুমানে ভি কাটন পিন্ধে, কিছুমানে চাৰিচুকীয়াও পিন্ধে। এইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে। মই আপোনালোকক কাটিংটো সম্পূৰ্ণকৈ দেখালোঁ। আৰু এতিয়া মই টুকুৰাখিনি মই লগাই দেখাইছোঁ, ক'ত কোনটো টুকুৰা জইন লাগে। এয়া হৈছে মোৰ বেষ্টৰ যিকেইটা টুকুৰা, এয়া দুটুকুৰ এনেকৈ হ'ব, কিন্তু আমাৰ এই দুটুকুৰ পিছলৈ নালাগে। আৰু এয়া হৈছে তলৰ পিচ দুটা, এয়া বহলটো সদায় আগফালে ৰাখিব, এই ধৰণেই কৰিব। আৰু এয়া সম্পূৰ্ণকৈ হৈ গ'ল মোৰ ব্লাউজৰ কাটিংটো। আৰু আপোনালোকক মই সম্পূৰ্ণ ব্লাউজ কাটিংটো দেখালোঁ। আৰু এতিয়া ব্লাউজৰ যিটো পিচ আছিলে সেই পিচটো আপোনালোকে পাৰি ল'ব। তাৰপাছত ব্লাউজৰ যিকেইটা টুকুৰা ওপৰত থৈ আপোনালোকে ধুনীয়াকৈ কাটিং কৰিব। তেতিয়া আপোনালোকৰ কেতিয়াও ব্লাউজটো চিলাবলৈ বা কাটিবলৈ আপোনালোকৰ ভুল নহয়। আৰু আপোনালোকে যদি এই ভিডিঅ'টো চাই আপোনালোকে ঘৰতে শিকোঁ বুলিও ধুনীয়াকৈ শিকিব পাৰে। আৰু নহ'লে পেপাৰ কাটিং কৰিও আপোনালোকে শিকিব পাৰে। আৰু মই আপোনালোকক দেখাইছোঁ ব্লাউজটো মই নিজে ঘৰতে চিলাওঁ, সেইবাবে মই চিলাই মই আজৰি হৈছোঁ। আৰু তাৰ পাছত আপোনালোকক সম্পূৰ্ণ ব্লাউজটো দেখাম বাৰু। এয়া মোৰ চিলনিখিনি হৈ গ'ল। আৰু এয়া হুক লগাইছোঁ, হুক লগা সূতাকেইডাল মোৰ চিলাব বাকী আছে। চিলোৱা হ'লে আৰু মই পিন্ধিব পাৰিম। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব দেই। আৰু ভাল লাগিলে লাইক এটা কৰিব। আৰু এতিয়া আহিলোঁ মই কিটচেনলৈ। ভাবিলোঁ আজি ধুনীয়া ৰেচিপি এটা বনাওঁ, ধুনীয়া মানে শাকৰ ৰেচিপি এটা বনাওঁ বুলি ভাবিলোঁ, শাকৰ আঞ্জা এখন বনাওঁ বুলি ভাবিলোঁ। তাৰ বাবে এয়া মই ৰেডি কৰি আছোঁ। পুঠি মাছ অলপ লৈছিলোঁ মই ঘৰতে, এয়া পুঠি মাছ ফ্ৰাই কৰিলোঁ, ধুনীয়াকৈ হৈ গ'ল। এতিয়া নমাই থৈছোঁ, কাৰণ আজি ভাবিছোঁ জিলিমিলি শাক বনাওঁ। আৰু জিলিমিলি শাকৰ লগত মাছ দিলে খুব ভাল লাগে খাবলৈ। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। আৰু এতিয়া মই শাকখিনি বনাবলৈ ৰেডি হৈছোঁ। তাত মই বিশেষ একো মছলা নাই দিয়া। মই ইয়াত দিছোঁ আদা, ৰচুন আৰু গোটা জিৰা দিছোঁ। আৰু এনেকৈ মই ভাজি ল'লোঁ, আলু অলপ ভাজি ল'লোঁ। তাৰপাছত মই নিমখ, হালধি, জলকীয়া দিম। তাৰপাছত এয়া দিলোঁ মই দুটাকৈ তেজপাত আৰু অলপ ভাজি ল'ম। আৰু আপোনালোকে জিলিমিলি শাক খাই ভাল পায়নে বাৰু? কিন্তু মই বহুতেই ভাল পাওঁ খাবলৈ এই শাকটো। আৰু ইয়াত মিষ্টাৰ ঘৰৰ এইফালে গোলাঘাটৰ ফালে একচুৱেলি ইয়াত এই শাকটোক জিলিমিলি শাক বুলি কয়।
কিন্তু আমাৰ তাত মা ঘৰত মৰিগাঁও সেইফালে ইয়াত বন বাবৰি শাক বুলি কয়, বালিয়া শাক বুলিও কয় আৰু ঠাই ভেদে শাক চব্জিবিলাকৰ নামো বেলেগ হয়। এয়া ভাজি ভাজি শাক দেখিবলৈ বহুত হয়, কিন্তু ভাজি থাকোঁতে একেবাৰে অকণমান হৈ যায়, নহয়নে বাৰু? এয়া দেখিছেনে কিমান অকণমান হৈ গ'ল। ভাজোঁতে কিন্তু বহুতখিনিয়ে আছিলে। এয়া পানী ওলাইছে, অলপ সময় ঢাকি থৈ দিওঁ, কাৰণ জিলিমিলি শাকৰ যিকেইডাল ঠাৰি সেইডাল ঠাৰি অকণমান টানো থাকে, সেইবাবে অকণমান ভালকৈ সিজালে বেছি খাবলৈ সোৱাদ হয়। আৰু এই জিলিমিলি শাক শুকানকৈ ভাজি খালেও ভাল লাগে। যিহেতু আজি মই মাছৰ লগত বনাম, সেইকাৰণে অকণমান জোল হ'লে ভাল লাগিব নহয় জানো। আৰু জিলিমিলি শাক মচুৰ দাইল, ঔটেঙা লগতে মাছ এনেকৈ মিলাইও আপোনালোকে ধুনীয়াকৈ এখন আঞ্জা বনাই খাব পাৰে। আৰু এই শাকখিনি পানী দিলোঁ, উতলি আছে ধুনীয়াকৈ দেখিছে। আৰু এতিয়া মই পুঠি মাছখিনি দি লৈছোঁ। আৰু যদি আপোনালোকৰ কলৰ খাৰ থাকে, কলৰ খাৰো 2 টোপালমান দি দিব পাৰে, তেতিয়াও আঞ্জাখন খাবলৈ খুব ধুনীয়া হয়। আৰু এতিয়া মই ধনিয়াখিনি দি দিছোঁ, কাৰণ ধনিয়া অলপ দিলে গোন্ধটো ভাল ওলায় আৰু খাবলৈও সোৱাদ হয়। এয়া ধনিয়া দিয়াৰ পাছত অকণমান ভালদৰে উতল আহিছে দেখিছেনে। আৰু ভালকৈ উতলি আহিবলৈ সিজিবলৈ মই এতিয়া ঢাকনখন মাৰিলোঁ। মৰাৰ পাছত আপোনালোকে দেখিলে, আৰু এয়া উঠাই দিয়াৰ পাছতো এয়া ধুনীয়াকৈ উতলি আছে। আৰু মোৰ জিলিমিলি শাকৰ আঞ্জাখন এয়া ৰেডি হৈ গ'ল। আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া গৰমে গৰমে ভাতৰ লগত ধুনীয়াকৈ পৰিৱেশন কৰিব পাৰে। আৰু আজি মোৰ এই ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব।